আজি আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ আহ্বান মৰ্মে যোৱা 18 তাৰিখে অসমৰ প্ৰতিখন জিলা সমিতিয়ে অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ ভূমিপুত্ৰ গৰিয়ামৰীয়া দেখিসকলক জনগোষ্ঠীয় পৰিচয় প্ৰদান কৰাৰ দাবীত লগতে আমাক একাংশ তথাকথিত ইছলাম ধৰ্মীৰ কিছুমান নেতা আৰু চৰকাৰী বিষয়া মন্ত্ৰী বিধায়কে কৌশলগতভাৱে আমাক এই ভূমিপুত্ৰ গৰিয়ামৰীয়া দেখি এই জনগোষ্ঠী তিনিটাক আমাক মুছলমান কেৱল ধৰ্মীয় পৰিচয়ৰে আমাক চিনাকি কৰি দিব বিচাৰি আছে। আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে আমি ধিক্কাৰ জনাইছোঁ যে আমি অসমৰ বায়ু পানী গ্ৰহণ কৰি অসমৰ বিভিন্ন জনজাতি জনগোষ্ঠীৰ আমি মৰণ মতা কোচ কলিতা ৰাভা শৰণী আদিৰ পৰা আমি ধৰ্মান্তৰিত হৈ এই অসমৰে বায়ু পানী গ্ৰহণ কৰি আজি আমি ইয়াত ভূমিপুত্ৰ হৈ জীয়াই থাকিব বিচাৰোঁ। আজি আপোনালোকে জানে যে আৰবতো মুছলমান আছে, পাকিস্তানতো মুছলমান আছে, বাংলাদেশতো আছে, কিন্তু আমাক মুছলমান পৰিচয় নালাগে। আমি ধৰ্মীয় পৰিচয় আমি বিৰোধী। আমাক লাগে এই অসমৰ ভূমিপুত্ৰ গৰিয়ামৰীয়া দেখিসকলক যেনেকৈ কোচ ৰাজবংশীসকলক খৰণীয়া কছাৰীসকলক মৰণ মতাকসকলক যেনেকৈ তেওঁলোককতো অসমীয়া মৰণ বুলি নকয়, অসমীয়া মতক বুলি নকয়, অসমীয়া কোচ ৰাজবংশী বুলি নকয়, অসমীয়া বড়ো বুলি নকয়। সেইকাৰণে আমিও কৈছোঁ যে আমি এই অসমৰে জনজাতি জনগোষ্ঠীৰ পৰা ধৰ্মান্তৰিত হৈ ইছলাম ধৰ্ম গ্ৰহণ কৰিছোঁ। আমাকো আমি তেওঁলোকক যেনেকুৱা মৰ্যাদা দিছে আমাকো এই গৰিয়ামৰীয়া দেশীসকলক সুকীয়াকৈ আমাক জনগোষ্ঠীয় পৰিচয়ৰে আমি চিনাক্ত হ'ব বিচাৰোঁ। আমাৰ মূলতে দাবীয়ে হ'ল সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদে 2006 চনতে প্ৰতিষ্ঠা লাভ কৰিছিল আৰু সেই প্ৰতিষ্ঠা কালৰ পৰাই আমাৰ দাবী আছিল যে আমাক চৰকাৰীভাৱে সুকীয়াকৈ জৰীপ কৰি চিনাক্ত কৰিব লাগে, আমাক সুকীয়া উন্নয়ন নিগম লাগে, উপগ্ৰহ স্বায়ত্ত এখন লাগে। কিন্তু চৰকাৰে আমাৰ বহুকেইটা দাবীৰ প্ৰতি সঁহাৰি নজনালেও শেহতীয়াভাৱে চৰকাৰে আমাৰ যি গৰিয়া উন্নয়ন পৰিষদ তেখেতসকলে যি দিছে তাৰ বাবে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰীক ধন্যবাদ জনাইছোঁ। শেহতীয়াভাৱে অসম বিধানসভাত তেওঁলোকে যি গৰিয়ামৰীয়া দেখি মাইমল জলাসকলক চিনাক্তকৰণ কৰিব বিচাৰিছে তাৰ বাবে মই আজি এই চুকতে আপোনালোকৰ জৰিয়তে ধন্যবাদ জনাইছোঁ অসম চৰকাৰৰ লগতে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক। লগতে আজি এই কাৰ্যসূচীত আমাৰ তামোলপুৰ জিলা সমিতিৰ উদ্যোগত আহ্বায়ক জিলা সমিতি ফুলবেচাত এতিয়াও হোৱা নাই, হ'ব নিশ্চয়, আহ্বায়ক জিলা সমিতিৰ উদ্যোগত আজি যি এই কাৰ্যসূচীত আমাৰ শুভাকাংক্ষী সতীৰ্থসকলে অংশগ্ৰহণ কৰিলে তাৰ বাবে মই আটাইলৈ সংগ্ৰামী অভিনন্দন জানিছোঁ।